গুৰেশ্বৰ বড়ো সাহিত্য সভাৰ তামোলপুৰ জিলাৰ অধিৱেশনৰ মুকলি সভাত বিটিৰ প্ৰধান প্ৰমোদ বড়ো। তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই অনুষ্ঠানৰ মুকলি সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু প্ৰমোদ বড়োৱে। এই অনুষ্ঠানতে বড়ো আন্দোলনৰ প্ৰথম শ্বহীদ সুজিত নাৰ্জাৰীৰ সোঁৱৰণী প্ৰেক্ষাগৃহ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে। খুব ভাল লাগিছে। দীঘলীয়া সময় ছাত্ৰ সংগঠনত আছিলোঁ, সেই সময়ত বড়ো সাহিত্য সভাৰ অধিৱেশন, প্ৰতিনিধি সভা, সেইবিলাকত অংশগ্ৰহণ কৰি জাতিৰ কথা বহুত শুনিবলৈ পাইছিলোঁ, শিকিবলৈ পাইছিলোঁ, আলোচনা কৰিবলৈ পাইছিলোঁ। যোৱা তিনিটা বছৰৰ ৰাজনীতিত আহি বিভিন্ন কথাবিলাক সলনি, মানে বেলেগ ফিল্ডত আহিব লগা হৈছে। তো আজি ইয়াত হৈ আনন্দিত হৈছোঁ। আৰু বড়ো জনগোষ্ঠীৰ দুটা সংগঠন আমাৰ ৰাজহাৰৰ নিচিনা, সেইটো হৈছে বড়ো সাহিত্য সভা আৰু নিখিল বড়ো ছাত্ৰ সন্থা। যোৱা 50টাতকৈ বেছি বছৰত নিখিল বড়ো ছাত্ৰ সন্থা আৰু বড়ো সাহিত্য সভাই বড়ো জনগোষ্ঠীক নেতৃত্ব দি আহিছে। ভাষা, সংস্কৃতি, ৰীতি নীতি সকলো ৰক্ষণাবেক্ষণা দিয়া, সকলো দিশতে নেতৃত্ব দিয়া দুটাই সংগঠন হৈছে বড়ো সাহিত্য সভা আৰু নিখিল বড়ো ছাত্ৰ সন্থা।